কংগ্ৰেছে যেতিয়া তেৰটা সমষ্টিত প্ৰাৰ্থিত্ব ঘোষণা কৰিলে আৰু এখন আসন এ জে পিক দিলে তেতিয়া দেখা গ'ল যে বিৰোধী কঞ্চৰ সভাপতি ডাঙৰীয়াই তেৰখন আসনত আছে আৰু সম্পাদকে এখন আসনত আছে বিৰোধী ঐক্য মঞ্চৰ বাকী দলসমূহৰ বিষয়খিনিত অসন্তুষ্ট গতিকে এই ক্ষেত্ৰত ভূপেন বৰা ডাঙৰীয়াই বিৰোধী ঐক্য মঞ্চক আগবঢ়াই নিয়াত বিফল হৈছে বুলি মোৰ অনুভৱ হয় এই বিষয়ে তেওঁক বাৰে বাৰে জনাইছোঁ পত্ৰযোগেও জনাইছোঁ সেইটো এটা ডাঙৰ কথা নহয় কাৰণ ষোল্লটা দলে লগ লাগিলে কিছু মতভেদ থাকিব পাৰে কিন্তু সেইটো চলিউচন কৰি তাক সমাধান কৰি আগবঢ়াই নিয়াটো সভাপতিগৰাকীৰ দায়িত্ব আছিলে তেওঁ হয়তো কৰিব নোৱাৰিলে বুলি মোৰ অনুভৱ হৈছে দ্বিতীয় কথাটো হ'ল যে আমি প্ৰাৰ্থী ঘোষণা কৰাৰ পাছত তেওঁলোকে যেতিয়া প্ৰাৰ্থী ওপৰত ঘোষণা কৰিলে তেওঁ তাকে সমষ্টিত ঘোষণা কৰিলে তেতিয়া তেতিয়াও আমি কৈছিলোঁ যে আপুনি যদি নোৱাৰে তেতিয়াহ'লে আমি এটা সমষ্টিত আমি ছেক্ৰিফাইচ কৰি দেখুৱাই দিম এমাহ পাঁচদিন প্ৰচাৰ কৰাৰ পাছত আমি এটা সমষ্টিৰ পৰা প্ৰাৰ্থী প্ৰত্যাহাৰ কৰিছোঁ আৰু উদাহৰণ দেখুৱাইছো ভূপেন বৰা ডাঙৰীয়াক কেনেকে প্ৰাৰ্থিত্ব প্ৰত্যাহাৰ কৰি সলতা দলৰ হৈ মাত মাতি ছেক্ৰিফাইচ কৰিব লাগে সেই কথা ভূপেন বৰা ডাঙৰীয়া এতিয়াও মৌন হৈ আছে কি সিদ্ধান্ত ল'ব তেওঁ জনাব এ আই চি চি ছেক্ৰেণ্ডাৰী যোৱাকালিৰ পৰা গুৱাহাটীতে আছে গতিকে নিশ্চয় তেওঁলোকে এটা সিদ্ধান্ত ল'ব ল'ব বুলি আমি আশাবাদী এতিয়া শোণিতপুৰ সমষ্টিত যিগৰাকী প্ৰাৰ্থী কংগ্ৰেছৰ প্ৰাৰ্থী তেখেতে সকলো সভা সমিতি বা সকলো সংবাদ মাধ্যমৰ আগত কৈছে যে এতিয়াও তেওঁ আশাবাদী যে প্ৰত্যাহাৰ কৰিব নহয় আমি প্ৰাৰ্থীগৰাকীৰ কথাটোত গুৰুত্ব দিয়াতকৈ দলটোৰ সভাপতিগৰাকীৰ কথাটোত গুৰুত্ব দিয়াটো উচিত কাৰণ প্ৰাৰ্থীটো সভাপতিগৰাকীৰ মই সিদ্ধান্ত ল'ম মোৰ দলৰ কথাটো বয়োজনীয়ে মোৰ ৰাষ্ট্ৰীয় কমিটিক সুধি ল'ম মই সেইটো বেলেগ কথা কিন্তু মই সিদ্ধান্ত ল'ম ন অসমৰ ভিতৰত গতিকে এইটো প্ৰাৰ্থীগৰাকীয়ে কোৱাটো ডাঙৰ কথা নহয় আৰু প্ৰাৰ্থীগৰাকীক ক'বলৈ শিকাই দিয়া হৈছে আৰু কাৰণ আমাৰ এটা আৰু এটা আপত্তি আছিলে এইটো হ'ল যে প্ৰাৰ্থী ঘোষণা কৰাৰ এদিন পিছৰ পৰাই কংগ্ৰেছৰ প্ৰাৰ্থীকেইগৰাকীয়ে তেওঁলোকক বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থী বুলি কৈ আহিছে সেইটোত আমাৰ আপত্তি আছিলে কিন্তু আচৰিতভাৱে তাৰ কেইদিনমান পাছত পৰহিৰ পৰা তেওঁলোকে ইণ্ডিয়া এলায়েন্সৰ প্ৰাৰ্থী বুলি তেওঁ ক'বলৈ আৰম্ভ কৰিছে সেইকাৰণে আমাৰ অকণমান চিন্তিত হৈছোঁ আমি তেওঁলোকক কৈছোঁ যে আপোনালোকে যদি বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থী অথবা যদি ইণ্ডিয়া এলায়েন্সৰ প্ৰাৰ্থী তেতিয়াহ'লে আপোনালোকৰ ক'ত এটা ঘোষণা পত্ৰ আছে য'ত ষোল্লতা দলে চহী কৰিছে কাৰণ ষোল্লা দলৰ এটা অংশীদাৰিত্বত এটা সংগঠন গতিকে সেইটো আপোনালোকে ৰাজহুৱা কৰক গতিকে সেইটো ৰাজহুৱা কৰিব নোৱাৰিলে আমি যোৱাকালি তেওঁলোকে পত্ৰ দি সকীয়াই দিছিলোঁ যোৱা ৰাজহুৱা কৰিব নোৱাৰিলে আপোনালোকে বিৰোধী ঐক্য মঞ্চ ঐক্যবদ্ধ প্ৰাৰ্থী অথবা ইণ্ডিয়া লাইনত প্ৰাৰ্থী বুলি আপোনালোকে প্ৰচাৰ নকৰিব নহ'লে ভুল বাৰ্তা এটা ৰাইজৰ মাজত যাব কাৰণ ৰাইজে এইখেত সজাগ কাৰণ বিৰোধী ঐক্য মঞ্চ গঠন হৈছিল ৰাইজৰ দাবীত ৰাইজৰ আহ্বানত বিৰোধী ঐক্য মঞ্চ গঠন হৈছিলে গতিকে ইয়াতে কোনো দলেই স্বেচ্ছাচায়িতাৰে নিজৰ মমতাৰে কাম কৰাটো উচিত নহ'ব কাৰণ ৰাইজে বেয়া পাব যদিহে বিৰোধী কংগ্ৰেছৰ প্ৰাৰ্থী বুলি আপুনি ঘোষণা কৰিব লগা হয় আপোনাৰ কংগ্ৰেছৰ তেৰজন প্ৰাৰ্থীক তেতিয়াহ'লে আপোনালোকে যি ঘোষণা পত্ৰ আছে ষোল্ল দল সেইখন দেখুৱাওক ৰাইজক যে হয় ষোল্লত প্ৰাৰ্থীয়ে ষোল্লা দলৰ দলেই এইকেইজনক প্ৰাৰ্থীক ৰাইজৰ বিৰোধী কক্ষৰ প্ৰাৰ্থী বুলি ঘোষণা কৰিছে আৰু অন্যায় তেওঁ কৈছিলে ক্লিয়াৰিফিক বিদ্যুৎ কাগজৰ সমূহীয়া ৰাখিবলৈ আপোনালোকে প্ৰচাৰ নচলাব কাৰণ ৰাইজৰ মাজত ভুল বাৰ্তা যাব